দিল্লীত শর্মা ক্যাবিনেটর বৈঠক ক্যাবিনেট বৈঠকের আগে পিছে প্রকাশ পাব পারে সমষ্টি পুনর্নির্ধারণের চূড়ান্ত তালিকা 15 আগস্টত হব পারে চারি জেলার ঘোষণা 2022-31 ডিসেম্বর হয় 2022-ৰ শেষৰটো দিনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবিনেট বৈঠক অনুষ্ঠিত কৰিছিল ৰাজধানী দিল্লীত আৰু পুনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবিনেট বৈঠক অনুষ্ঠিত কৰিবলৈ লৈছে আকৌ এবাৰ দিল্লীত আৰু শেষৰখন কেবিনেট বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 4খন জিলা বিলুপ্তিৰ কথা ঘোষণা কৰিছিল আৰু হয়তো এইবাৰ যিখন কেবিনেট বৈঠক হ'ব এই কেবিনেট বৈঠকৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘূৰাই দিব পাৰে এই 4খন বিলুপ্তি হোৱা জিলাক 31 ডিচেম্বৰ 2022 দিল্লীত কেবিনেট বৈঠক পাতি অতি বিনয়েৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পৰিপ্ৰেক্ষিতত বিশ্বনাথ হোজাই বজালি আৰু তামুলপুৰ জিলা বিলুপ্তি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সুদীৰ্ঘ 7 মাহৰ পিছত দিল্লীত পুনৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট বৈঠক 9 আগষ্টৰ এই কেবিনেট বৈঠকৰ আগে পিছে দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিব পাৰে পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা 9 আগষ্টত কেবিনেট বৈঠকত ভাগ লৈ 10 আগষ্টতো দিল্লী নেৰিবলৈ নিৰ্দেশনা বহুকেইজন মন্ত্ৰী বিভিন্ন সূত্ৰৰ দাবী সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশৰ পিছত 15 আগষ্টত 4 জিলাৰ বৃহৎ ঘোষণাৰ বাবে মুখ্যমন্ত্ৰীয়ে সাপ্তাহিক কেবিনেট বৈঠকখন দিছপুৰত নকৰি আয়োজন কৰিছিল দিল্লীত উল্লেখ কৰিব পাৰি যে যোৱা বছৰৰ 31 ডিচেম্বৰত বিশ্বনাথ জিলাক শোণিতপুৰত হোজাই জিলাক নগাঁৱত বজালি জিলাক বৰপেটাত তামুলপুৰ জিলাত বাক্সাত চামিল কৰাৰ কথা ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে আজি আমি বিশ্বনাথ জিলাখনক পুনৰ শোণিতপুৰ জিলাৰ লগত একত্ৰীকৰণ কৰিবলগীয়া হ'ল হোজাই জিলাখনকো আমি নগাঁও জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হ'ল বজালি জিলাখনকো আমি বৰপেটা জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হ'ল বিটিএডি এৰিয়াত তামোলপুৰ আৰু বাক্সাক আমি একত্ৰীকৰণ কৰিবলগীয়া হ'ল অন্তৰ্বৰ্তীকালীন বা অলপ কম সময়ৰ কাৰণে এই সিদ্ধান্তটো আমি লৈছো দেশৰ নিৰ্বাচন আয়োগে পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া চলি থাকোঁতে কোনো প্ৰশাসনিক ৰদ বদল নহ'ব বুলি দিয়া নিৰ্দেশনাৰ ভিত্তিতে জিলা 4খনৰ বিলুপ্তি ঘটাইছিল অসম চৰকাৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশৰ পিছত তৎপৰতাৰে এই 4 অঞ্চলত পুনৰ জিলা ঘোষণা নকৰিলে পুনৰ অসুবিধাত পৰিব পাৰে চৰকাৰ কিয়নো ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব পাৰে দেশজুৰি লোকপিয়ল লোকপিয়ল আৰম্ভ হলে শেষ নোহোৱা পৰ্যন্ত প্ৰশাসনিক সীমা ৰদ বদল পুনৰ হৈ যাব বন্ধ সেয়েহে খবৰ ওলাইছে দিল্লীৰ 9 আগষ্টৰ কেবিনেট বৈঠকত বা 15 আগষ্টত বিশ্বনাথ হোজাই তামোলপুৰ বজালিয়ে পাব ভাল খবৰ দেশৰ নিৰ্বাচন আয়োগে পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা সেয়েহে যিকোনো মুহূৰ্তত প্ৰকাশ কৰিব বুলি এতিয়া দিছপুৰৰ বাহিৰে ভিতৰে চলিছে ব্যাপক চৰ্চা ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় বৰাৰ সহযোগত ৰাজগোৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট